तू मेरे से प्यार करती है या नहीं करती ये बता दे तू बस। नहीं मैं तेरे से लास्ट बार पूछ रहा हूँ, तेरा मेरे से प्यार है या नहीं है? अरे घोड़ा जान ए जान ए पिछफाले जान शब्द तो शुना लगे लगे उफ কি কম আৰু গাইজ, নিজৰ জান জ্বলিলে ইমান মনত পৰিলে ঐ কচোন নহয়, ডিঙি চিঙি একদম চেচেয়া গৈ তাৰমানে বুকু চুকু টনটনাই গৈছেগৈ আৰু, ঐ কি কম আৰু ইমান ঠাণ্ডা ঐ। হেল্ল' কি খবৰ, তো আজি তাৰমানে আকৌ মানে নতুন এটা ভিডিঅ'লৈ সকলোকে ৱেলকাম জনাইছোঁ আৰু, তো আজি তাৰমানে এফালে ওলাই যাম বুলি লৈছোঁ আৰু, এইফালে দিছোঁ ইয়াৰ লগতে মানে ওলাই যাম বুলি লৈছোঁ আৰু, আম্বানী পুতেকৰ ভাগিনীয়েকৰ জীয়েকৰ ভায়েকৰ পুতেক তোৰ লগত তাৰমানে ধনী ঘৰ ল'ৰাটো বংশগত ধনী ঘৰ ল'ৰাটোৰ লগত যাং তাৰমানে ফুৰিবলৈ, আম্বানী ঘৰৰ মানুহটো এয়া যাং আৰু অকণমান ধনী ঘৰ ল'ৰাৰ লগত ফুৰোঁগৈ অকণমান, কি জানি ধনী ধনী কথা মানে শিকিমেই বা ন, ময়ো পাছত ধনী হঙেই বা ধনী ঘৰ ল'ৰাৰ লগত ফুৰি ফুৰি নে কি বা। তো এইখিনিতে কথা এটাও কৈ দিম বাৰু, আপোনালোকক যদি সদিয়া চাপা খোৱা যদি লটাৰী টিকেট লাগে এই কণ্টেক্ট নাম্বাৰটো স্ক্ৰীণত ওলাই আছে, তো আপোনালোকে কণ্টেক্ট কৰি মেলি আপোনালোকে লটাৰী টিকেট যদি লাগে 100 টকীয়া টিকেট তো ল'ব পাৰে আৰু, বাকীতো এক্সট্ৰাকৈ মই ভিডিঅ' এটা বনাই থৈছোঁ বাৰু, তো সেইটো চাই ল'ব পাৰে কেনেকুৱা কি কি আছে চব হৈ আছে, বাকী এতিয়া গৈ থাকোঁ বলক আমাৰ ধনী ঘৰ ল'ৰাৰ লগত, ঐ চল औरत का चक्कर बाबू भैया औरत का चक्कर। तू मेरे से प्यार करती है या नहीं करती ये बता दे तू बस। नहीं मैं तेरे से लास्ट बार पूछ रहा हूँ, तेरा मेरे से प्यार है या नहीं है? उपाय ना है गाइस, किबा कबे नेकी कॉल जाम आमी कॉल जाम तेमे गयसु शिक्षागर गो थांगा यार बेसी लेक्शन दु ধত ধতাই তাৰমানে বাইকৰ চাউণ্ড দি মানে গৈ আছোঁ আৰু, দুইটাই মিহি মিহিকৈ হাৱা খাই খাই আৰু, পূৰা পিয়ৰ তাৰমানে গাঁৱলীয়া নেচাৰেল হাৱাটো, তো সেইকাৰণে তাৰমানে চকু টকু মুদিয়ে দিছোঁ আৰু, তাৰমানে মুদি মেলি আৰু সেনেকৈ গৈ আছোঁ আৰু হাৱাটো খাই খাই, তাৰপিছত ঘপকৈ চকুটো মেলিছোঁ দেখিছোঁ ৱাহ এইটো একো পথাৰে ভৰাইলে নেকি বোলো, গোটেই বোকা বোকা এতিক বংশগত ধনী ঘৰ লোৱা নহয় জানো, ক'ব নোৱাৰি নহয় পথাৰ চথাই চলাই দিব পাৰেতো, হয় নে নহয় বা, অঁ ধনী ঘৰ ল'ৰা বন ক ঝট তত চলাব পাৰেতো, ক'ব নোৱাৰি নহয় সেইকাৰণে ভাবিছোঁ পথাৰে চলাই দিলে নেকি বা বোলো, তাৰপিছত দেখিছোঁ বোলো নহয় এইটো এইটোচোন ৰাস্তাটোহে বেয়া গোটেইটো বোকা বোকা, তেতিয়াহে মনটো কিবা এটা শান্তি লাগিছে আৰু, তাৰমানে ঘপকৈ ভয়ে খাই গৈছিলোঁগৈ তাৰমানে, ই হাৱা খাব চাই ভয়েহে খাই গৈছিলোঁ তাৰমানে, তাৰপিছত আৰু বোকা পানীয়ে পাৰ হৈ আহিলোঁ ধুনীয়াকৈ মিহি মিহি ৰাস্তা অকণমান পালোঁ আৰু ভাল ৰাস্তা দেই, পায়ে তাৰমানে এবাৰ ভাবিলোঁ যে আকৌ এবাৰ একদম ধুনীয়া মিহি মিহি হাৱা খাই খাই যাব লাগিব দেই বুলি কওঁতে ইফালে চাংতে দেখিছোঁ চাইনবোৰ্ড এখন বোলোঁ, অৰে ঘোঁৰা জান এ জান এই পিছফালে জান শব্দটো শুনাৰ লগে লগে উফ কি ক'ম আৰু গাইজ, নিজৰ জান জ্বলিলে ইমান মনত পৰিলে ঐ কচোন নহয়, বুকুখন কিবা চেৰেং চুৰুংকৈ বিষাব ধৰিছে ঐ কচোন নহয়, এই জেগাডোখৰত যে বহুত মিছ কৰিলোঁ দেই নিজৰ জান জ্বলিলৈ, মিছ ইউ জান ফ্ৰম ঘোঁৰা জান, এফালে জান জ্বলিলৈ ইমান মনত পৰিছে তাৰ এটা চিন্তা, এটা আকৌ কিনো আগফালে পৰা ভুনভুনাই গৈ আছে জানো, একো বুজি চুজি নাই পোৱা, এনে আৰু উমানতে উৱে কৈ গ'লোঁ তাৰমানে, এই কিনো ক'লে ক'লে ইয়ে জানে তাৰমানে, বুজি চুজি নাই পোৱা অকল মানে উ কৰি গৈছোঁ আৰু দেই, কিনো কৈ আছে আছে আৰু ইয়ে জানে মুঠতে, মই অঁ তাৰমানে এনেকুৱা ফ ফা ফা মাৰি আছে ক'ৰ পানো তাৰ কথাখিনি বুজি পাম বা, চাবা শুনিলে নহয় কেনেকুৱা ফ ফ ফা ফা মাৰি আছে, মই আৰু সেনেকৈ আৰু আ কৈ কৈ গ'লোঁ আৰু, তাৰ বোলো অলপ দূৰ গৈ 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 ঘপকৈ বোলো টিকাটোত কিবা খোচা আগতে লাগিলে, কি হৈছে বোলো, এনেকুৱা টিকাটো খোচ মাৰি বিষাইছে কৈছোঁ নহয়, কোনোবাই বেজী দি দিয়া গতে লাগি গৈছোঁগৈ তাৰমানে, ইফালে কৈছোঁ সিফালে খুজিছে ইফালে কৈছোঁ সিফালে খুজিছে তাৰমানে, ঐ টিকা বিষত থাকিব নাই পোৱা কৈছোঁ নহয়, পূৰা তাৰমানে চটপটাই ফুৰিছোঁ আৰু টিকা বিষত যে, আৰু বোলো কি হৈছে কি নাই হোৱা ভগৱানৰ নাম লৈ গৈছোঁগৈ আৰু, ইফালে ভগৱানৰ নাম লওঁতে ঘপকৈ দেখি পাইছোঁ নহয় এটা বস্তু, আঁতৰি দিয়ক আঁতৰি দিয়ক আঁতৰি দিয়ক আঁতৰি দিয়ক আঁতৰি দিয়ক আঁতৰি দিয়ক আঁতৰি দিয়ক।
তো দেখা লগে লগে লগত খুশি ঐ দেখিলে নাই এইটো কি আছিলে কবা বুলি কৈছো আৰু ই কৈছে গম পালন কি আছিলে বুলি কৈছে আৰু ই তো আপোনালোকে গম পালে চাগে আৰু কি আছিলে আ পাও ৰাস্তাতে ৰখি দিয়া দেখি বোলো আমাক যে ৰখিব কৈছে পাই দে এনুটো টিকাটো বিখাই আছিলে অলপ অলপ তাৰমানে ভাল হৈছে যদিও মানে কলো গাঁও যে ৰখি দেই বুলি আৰু তাৰপৰা ওচৰতে দোকান এখন পালো গাঁও সিহঁতে আৰু অলপ দেৰি ৰখি লওঁ বোলো গাঁও দুইটাই অলপ দেৰি ৰখি ৰেষ্ট লৈ লওঁ টিকা বিষটো অলপমান আৰাম দিং আৰু বোলো গাঁও তো সিহঁতে ৰখি তাৰমানে বোলো পানী চানি অলপমান খাং সেয়া আৰু লগৰটো ক'লো পানী বটল এটা লৈ গৈ বুলি কৈছো আৰু লগৰটোৱে লৈছে আৰু পানী বটলটো দেই আয়ৈ ইমান ঠাণ্ডা পানী বটলটো লৈছে নহয় পানী প্ৰথম ভূত মাৰোঁতে অকলীয়া গৈছোগৈ আৰু পানী পিয়া লাগিছে এতিয়া নেখালেও নহৈছে তো খাইছো আৰু যেনে তেনে খাইছো আৰু যেনে তেনে তাৰমানে ডিঙি চিঙি একদম চেচেয়া গৈ তাৰমানে বুকু চুকু টনটনাই গৈছোগৈ আৰু ঐ কি ক'ম আৰু ইমান ঠাণ্ডা ঐ পানীখিনি কৈছো নহয় নেখালেও নহয় বোলাকতে খালোঁ আৰু পানী পিয়া লাগিছে বুলি যে ই তাৰপৰা আৰু সেনেকৈ আৰু পানী চানি খাই অলপ দেৰি ৰেষ্ট চেষ্ট লৈ মেলি আৰু লাহেকৈ আকৌ ওলাই দিলোঁ আৰু তাৰপৰা পিছত লগৰটো কিনো জজ উঠিলে ঐ পানী ঘোটকেইটা খায় যি ৰকম বাইক চলাইছে আও নকওঁগে আৰু ইফালে কাটিছে সিফালে কাটিছে ইফালে কাটিছে তাৰমানে গোটেইটো প্ৰ ড্ৰাইভাৰে আৰু ধুম মাচালে আৰু গোটেইটো A few moments later. তো এইফালে পাই গ'লোঁহি তাৰমানে শিৱসাগৰৰ শিৱদৌলৰ ওচৰলৈ আৰু তো ইয়াতে তাৰমানে অকণমান ৰেষ্ট ল'লোঁ লগতে অকণমান মানে খাবলৈ বুলিও ৰখিলোঁ আৰু লগতে পোৱালীজনীও লগ পালোঁ আৰু পোৱালীজনীৰ লগত অকণমান কথা চথা পাতিলোঁ আৰু ভাল বেয়া খবৰ খাতি সুধিলোঁ আৰু পোৱালীজনী তাৰপিছত আৰু মৰমতে কিবা এটা দিলোঁ আৰু সেইটো দেখাই দিয়া নাই বাৰু ভিডিঅ'ত দেখালে বেয়া কথাটো সেইটো দিলোঁ আৰু মৰমতে কিবা এটি তাৰপিছত এফালে তাৰমানে ধনী ঘৰ ল'ৰাটো হেনো খাবলৈ মন গৈছে ফুচকা মানে ময়ো খাব মন গৈ আছিলে আৰু আকৌ এফালে হেনো পাণ চুবাই আহিছিলে দেই এতিয়া পাণখিনি পেলাই লৈছে হেনো আও ধনী ঘৰ ল'ৰা নহয় জানো পাণহে খাই আকৌ আকৌনো আও ধনী ঘৰ ল'ৰা বোলো ক'বই নোৱাৰি আৰু ধাই যিটিখন খাই দি আও ধৰিবই নোৱাৰ ক'ত কি খাই থাকিব তাৰমানে পইচা থাকেতো পইচা একাল নাই না য'ত হ'লেও যি হ'লেও খাব পাৰে না তাৰপিছত আৰু তাক খোৱা দেখি আৰু মই ৰখিব নোৱাৰিলোঁ আৰু বোলো মোকো দিয়ক আৰু দাদা ময়ো খাই দিওঁ আৰু পইচা থাকিলেও নাথাকিলেও তাৰমানে এনেও ধনী ঘৰ ল'ৰাটোৰ লগত আহিছোঁ যেতিয়া কিহৰ পইচাৰ কথা চিন্তা কৰিব লাগিছে আৰু তাৰপিছত আৰু তাক এনেই যাচিছিলোঁ আৰু খাওঁ নেকি বুলি আৰু বুলি কৈছোঁ আৰু সি নেখাওঁ বুলি ক'লে আৰু এনেও নেখায় বুলি জানোঁগে আৰু পইচাটো সি দিব ন অকণমান এনেই তেলটো মাৰি দিছোঁ আৰু তাৰমানে খাই মেলি হ'ল আৰু তাৰপিছত লাহেকৈ লগৰটো ক'লোঁ বোলো মিহি মিহিকৈ এতিয়া মালটো উলিয়াই দি দিয়া আৰু বোলো অ' মালটো মানে মণিৰাম দেৱনটো কথা কৈছোঁ আৰু মণিৰাম দেৱনটো বোলো উলিয়াই পেলাই দি দিয়া আৰু তাৰপিছত আৰু খাই মেলি চাই মেলি হৈ গ'ল লাহেকৈ এতিয়া অকণমান বোলো আৰাম কৰোঁগৈ আৰু বুলিয়ে তাৰমানে গ'লোঁ আৰু এফালে দেখিছে নহয় ONGC কলনী হেনো আও ইয়াতো ধনী ধনী ফিল্ডটোহে লাগিলে তাৰমানে আও ধনী মানুহৰ কথা বেলেগে আৰু তাৰমানে এই ONGC কলনী কোৱাৰ্টাৰে হেনো মোক ৰেষ্ট ল'বলৈ দিয়ে আও কি ক'ম আৰু গাইছ বহুত বাউলিলে দেই আজি ধনী ঘৰ ল'ৰাটোৰ লগত আহি ধনী ধনী ফিল্ডটো ল'লোঁ আৰু বৰ বাউলিলে দেই হ'ব আজিলৈ বাই বাই টাটা আৰু